আৰু যদি ইমানেই চৰকাৰৰ অৱস্থা ভাল তে এক লাখ দহ হেজাৰ কোটি টকা লোন কিয় লৈছে আৰু ইমানেই যদি চৰকাৰৰ অৱস্থা ভাল তে নিবনুৱা চাকৰি দিব ষোল্ল হেজাৰ ফৰ্ম ফিল আপ কৰে লাখ লাখে আৰু তেওঁলোকৰ পৰা কিয় পাঁচশ টকাকৈ লৈছে মুখ্যমন্ত্ৰীয়ে এইটো নিজে কৈছিলে যে তামোল এখন নোখোৱাকৈও মই চাকৰি দিম তে পাঁচশ টকীয়া তামোল কিয় খাই আছে মুখ্যমন্ত্ৰী চাওক যিধৰণে মুদ্ৰাস্ফীতি হৈ আছে গোটেই দেশখনত সেইটো আটাইতকৈ বেছি ভুগিছে সৰ্বসাধাৰণ মানুহখিনি আজি চৰকাৰে বিশেষকৈ আমাৰ অসমৰ কথা যদি কওঁ মুখ্যমন্ত্ৰীয়ে বৰ আত্মসন্তুষ্টি লাভ কৰি আছে যে অৰুণোদয় দি আছে কিন্তু অৰুণোদয়ৰ পৰিপন্থী হিচাপে প্ৰত্যেকটো নিত্য বিভৰ্জনীয় সামগ্ৰীৰ দাম যিধৰণে বাঢ়িছে সৰ্বসাধাৰণ মানুহৰ মাজত লাহে লাহে মই ভাবোঁ যে বিক্ষোভ সৃষ্টি হ'ব আজি ভাৰতবৰ্ষৰ আন্তঃৰাষ্ট্ৰীয় হেৰিয়াত টকাৰ মূল্য কমাটোতো এইটো এটা আমাৰ কাৰণে অতি চিন্তাৰ বিষয় কিন্তু আমাৰ বিশেষকৈ মূল্য বৃদ্ধি দিয়াৰ যিটো চাপ পৰিছে সেই চাপটো কিন্তু সৰ্বসাধাৰণ যিখিনি মধ্যবিত্ত বা নিম্ন মধ্যবিত্ত ৰাইজ আছে তেওঁলোকৰ কাৰণে কিন্তু সহন সহ্য কৰাটো বৰ কঠিন হৈ পৰিব আৰু এইটো চৰকাৰে খুব সোনকালে এই কথাবিলাক চিন্তা কৰিলে ভাল আজি অসমত বিছ কোটি টকা মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰ আৰু চাটাৰ ফ্লাইটত খৰচ কৰি আছে যদি এজন মানুহে বিছ কোটি টকা আৰু যদি ইমানেই চৰকাৰৰ অৱস্থা ভাল তে এক লাখ দহ হেজাৰ কোটি টকা লোন কিয় লৈছে আৰু ইমানেই যদি চৰকাৰৰ অৱস্থা ভাল তে নিবনুৱা চাকৰি দিব ষোল্ল হেজাৰ ফৰ্ম ফিল আপ কৰে লাখ লাখে আৰু তেওঁলোকৰ পৰা কিয় পাঁচশ টকাকৈ লৈছিল মুখ্যমন্ত্ৰীয়ে নিজে কৈছিলে যে পা তামোল এখন নোখোৱাকৈও মই চাকৰি দিম তে পাঁচশ টকীয়া তামোল কিয় খাই আছে মুখ্যমন্ত্ৰী আৰু এফালে নিবনুৱাৰ পৰা পইচা ল'ব পাঁচশ টকাকৈ নিজৰ এৰোপ্লেনত হেলিকপ্তাৰত খৰচ কৰিব বিছ কোটি তে বাকী ৰাজ্যখনৰ আৰ্থিক অৱস্থাটো দৈনতলৈ যাবই এতিয়া চৰকাৰৰ পৰিকল্পনাহীনতাৰ কাৰণেই যেখিনি হৈছে আগতে যেতিয়া মুদ্ৰাস্ফেটি হৈছিলে ডলাৰৰ এই তুলনাত যেতিয়া টকাৰ মূল্য হ্ৰাস পাইছিলে মোদী ডাঙৰীয়াই কিমান বলিষ্ঠভাৱে মানে মনমোহন সিং ডাঙৰীয়াক সমালোচনা কৰিছিলে সেই কথা ভাৰতবৰ্ষৰ ৰাইজে এতিয়া পাহৰা নাই যিজন মানুহে ফিফটি ছিক্স ৰুপিচ ডলাৰৰ বিৰুদ্ধে টকাৰ মূল্য হৈ থাকোঁতে কঠোৰ ভাষাৰে মনমোহন সিং ডাঙৰীয়াক সমালোচনা কৰিছিলে এতিয়া ডলাৰৰ বিৰুদ্ধে টকাৰ মূল্য আশী টকা চু চু হ'ল গতিকে এই সময়ত তেখেতসকলে এতিয়া মই নকওঁ যে অসমৰ বা ভাৰতবৰ্ষৰ অৰ্থনীতিটো শ্ৰীলংকাৰ নিচিনা হ'ব কিন্তু শ্ৰীলংকাৰ এই পৰিস্থিতিলৈ যোৱাৰো কাৰণবিলাক আছিলে যে কিছুমান শ্লোগান সৰ্বস্য ৰাজনীতিত বিশ্বাস কৰি পেলাই আৰু বিশেষকৈ বেনিফিচিয়াৰী ভোট সৰ্বস্য অৰ্থনৈতিক ব্যৱস্থা সৃষ্টি কৰাৰ কাৰণেই এই ধৰণৰ আৰ্থিক স্খলন যে আমাৰ ৰাষ্ট্ৰখনত হ'ব পাৰে এইটো কিন্তু চৰকাৰে সময় থাকোঁতেই উপলব্ধি কৰিলে ভাল হয়